নমস্কাৰ বন্ধুসকল সকলোকে মোৰ চেনেলত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰত আনবক্সিং কৰিবলৈ গৈ আছোঁ আচলতে দুটা। মোৰ প্ৰথমতে হৈছে মোৰ কেমেৰাৰ ফ্লাছটো, লগত হৈছে বেটাৰী আৰু চাৰ্জাৰ। এই দুটা আনবক্সিং কৰিবলৈ গৈ আছোঁ। মই যি দুটা বস্তু মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলোঁ, তো ভিডিঅ'টো মই আৰম্ভণি কৰাৰ আগতে আপোনাক জনাব বিচাৰিছোঁ যে মোৰ এই চেনেলটো একেবাৰে সৰু, মোৰ এই চেনেলটো আপোনাক ছাবস্ক্ৰাইব কৰি দিয়ে, লাইক কৰি দিয়ে, আৰু ঘণ্টা বটনটো দবাই দিয়ে। তো ঘণ্টা বটন দবাই এইকাৰণে কৈছোঁ যে ঘণ্টা বটন দবাই দিয়াৰ লগে লগে মই মানে নতুন ভিডিঅ' আপলোড কৰাৰ লগে আপোনালোকৰ তাতে নটিফিকেশ্যন যাব, তো আপোনালোকে এই ভিডিঅ'টো অতি সহজে পাব। আৰম্ভ কৰাৰ আগতে মই আপোনালোকক ভিডিঅ' বস্তু দুটা এনেই দেখুৱাব বিচাৰিছোঁ। এই বস্তু দুটা হৈছে এই দুটা বস্তু আজি আনবক্সিং কৰিবলৈ গৈ আছোঁ। তো বলক এতিয়া আমি এইটো আনবক্সিং কৰি দেখুৱাম। ধন্যবাদ। আপোনালোকে কেমেৰাৰ স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে, এইটো হৈছে বেটাৰী চাৰ্জাৰ আৰু এইটো হৈছে কেমেৰাটো হেৰি। তো আপোনালোকক মই এইটো খুলি দেখুৱাম। আচলতে মই পেকেটটো খোলা হৈছে, ভিডিঅ'টো নকৰাৰ আগতে খুলি লৈছোঁ মই। তথাপি আপোনালোকক মই দেখুৱাব বিচাৰিম যে এইটো হৈছে মোৰ কেমেৰা ফ্লাছটো আৰু লগতে হৈছে এইটো কেমেৰা চাৰ্জাৰ বেটাৰী। ইয়াতে এইটো খোলা হোৱা নাই, পেকিঙে আছে। তো এই দুটা বস্তু মই আপোনালোকক খুলি দেখুৱাম। প্ৰথমতে মই এইটো খুলি দেখুৱাম আপোনাৰ মোৰ ফ্লাছ লাইটটো। এইটো হৈছে ফ্লাছ লাইট, ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। ইয়াত ডিজিটেক DFL 003। তো এইটো হৈছে ফ্লাছ লাইট। ইয়াত কিবা কিবি দিয়া আছে, এইবিলাক কি আৰু এইফালে কিবা কিবি আছে। তো এইটো এটা খুলি লওঁ। খুলি ল'লোঁ। তো এনেকৈ খোলা আছে। খোলাৰ লগে লগে এইটো এটা ভিতৰত আৰু এটা পেকিং আছে, এইটো ছাইডত থৈ দিওঁ। পেকিং আছে এইটো অল। এইটো হৈছে মোৰ কেমেৰাৰ ফ্লাছটো, সেইটোৱে হ'ল এইটো। এই ছাইডত থৈ আছিলোঁ, এইটো মোৰ কেমেৰাৰ ফ্লাছ। এইফালে কিবা আছে, এইফালে কিবা চুইচ কিবা কিবি আছে লগতে, আৰু ইয়াতে কিবা কেৰি বেগ দিছে নেকি? এইটো হয়, এইটো কেৰি বেগ হয়। ইয়াত যিটো মই ফ্লাছটো মোবাইল লৈ যাব পাৰিম কেৰি বেগ। আৰু লগতে এইটো কিবা এইটো মানে হয় এইটো হেৰিত লগাব পাৰি, ছাতি আমব্ৰেলা ষ্টেণ্ডত এইটো লগাই ফ্লাছটো অট'মেটিকলি এনেকৈ ৰাখিব পাৰি এনেকৈ। আৰু এইটো ৰটেট হোৱা মুভটো দেখাইছোঁ, এনেকৈ এইটো মুভটো হয়, এনেকৈ ঘূৰে। তো এইটো আনবক্সিংটো এইটো ছাইডত ৰাখি দিওঁ। এইটো হৈ গ'ল কাম। এইটো খুলিম, ভিতৰত কি আছে নাজানো, কিবা আছে। এইটো এনেকৈ মাৰিব লাগিব, খোল খাই যাব। এইটো হৈছে সেইটো যিটো ইয়াতে ভিতৰত এইখন ইনভইচখন দিয়া আছে। ইয়াত কেঁচি লাগিছে, ইনভইচখন হয়। এতিয়া কিবা কিবি দিয়া আছে, ইনভইচ দুটা ফুটা আছিল, মানে কি আছিল নাজানো। এইটো হ'ল সেই বস্তুটো, মোৰ যিটো বস্তু মই বিচাৰিছিলোঁ। ইয়াৰ বেটাৰী চাৰ্জাৰ সম্পূৰ্ণ আছে, দুটা বস্তু পাই গৈছোঁ মই। এইটোৱে হ'ল সেইটো। এতিয়া মই চেক কৰি চাম এইটো চাৰ্জ আছে নাই। চাৰ্জ আছে নাই চেক কৰি চাব লাগিব। এইটো ক্লিপতে লগাই দিছে, চাৰিটা বেটাৰী ইয়াতে লগাই চাম। ইয়াৰ ভিতৰত প্লাছটো কাম কৰি নাই চাব লাগিব। প্লাছ নে এনেকৈ মাইনাছ হ'লে এনেকৈ মাইনাছ প্লাছ। ইয়াত এইটো চৰি এইটো কৰা আছে, এইটো অফ কৰিব লাগিব। এইটো হৈছে, এইটো অন কৰিব লাগিব। এইটো অন হৈ গৈছে। এতিয়া কিমান এইটো মাইনাছ প্লাছ কি এইটো নাজানো, এইটো মই টেষ্ট কৰি চাম। এবাৰ এইফালে মাৰি চাম। দেখিছে প্লাছটো মাৰিছে, এইটো স্মুথ, এইটো কাম কৰিছে। তো ভিডিঅ'টো এইখিনি আছিল। ভিডিঅ'টো ভাল লাগিছে, লাইক কৰি শ্বেয়াৰ কৰিব, আকৌ কৈছোঁ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। আৰু লগতে এইটো প্ৰাইচটো হৈছে, আপোনাক ক'ব বিচাৰিছোঁ যে মই এইটো মোৰ বেটাৰীটোৰ প্ৰাইচ হৈছে 700 টকাই, আৰু এইটো হৈছে কেমেৰাটো হৈছে 2200।